আজি মোৰ কলেজৰ শেষৰ দিন আৰু এনেকৈ যে শেষ হ'ব মোৰ কলেজ লাইফ মই কেতিয়াও ভবাই নাছিলোঁ। বিশ্বাস কৰক আপোনালোকে, মই লাষ্ট কলেজ কেতিয়া আহিছিলোঁ মোৰ মনতে নাই। কথাটো হ'ল মই কলেজ আহাবাদ দিয়া নাই, কিন্তু কৰোণাৰ কাৰণে কলেজ বন্ধ আছিল। তাৰ ফলত মই কলেজ কেতিয়া আহিছিলোঁ মনতে নাই। আৰু এইখনো হৈছে আমাৰ দিছপুৰ কলেজ। এতিয়া ইয়াৰে ভিতৰলৈকে যাম, গৈ কিনে এবাৰ কলেজখন শেষবাৰৰ বাবে চাম। আৰু কেতিয়াবা কিবা ফেষ্টিভেল পাতিলে বা কিবা পাতিলে আহিম যদি টাইম মিলে। এতিয়া মই আৰ্টছৰ বিল্ডিংটোৰ ফালে গৈ আছোঁ। আৰ্টছৰ বিল্ডিং আৰু কমাৰ্চৰ বিল্ডিং বেলেগ বেলেগ হয়। এইটোৱে হৈছে আৰ্টছৰ বিল্ডিং আৰু ইয়াতে ছাৰ মেমসকলৰ ৰুম আছে। ইয়াতে আগতে আৰ্টছৰ বিল্ডিংটোৱে চাই লওঁ মই, তাৰে পিছত আপোনালোককো দেখাম আৰু ময়ো চাম শেষবাৰৰ বাবে কমাৰ্চৰ বিল্ডিংটো। এতিয়া মই গৈ আছোঁ আৰ্টছৰ বিল্ডিঙৰ একেবাৰে ওপৰত, য'ত ওপৰৰ পৰা ভিউটো ধুনীয়াকৈ আহে। লগতে আমাৰ বাৰ্ষিক খেল সপ্তাহত য'ত আমাৰ খেলপথাৰখন দেখা পায় তালৈকে। বাৰ্ষিক খেল সপ্তাহত এইখন ফিল্ডতে খেলা হয় আমাৰ সকলোবোৰে। ইয়াতে মই য'ত বৰ্তমান থিয় দি আছোঁ ইয়াতে বহি বহি খেলবোৰ চাই থাকে, উপভোগ কৰে। আৰু এইবিলাক দেখিছে আপোনালোকে এইখিনিতে। ইয়াতে ডেস্ক বেঞ্চ কিবা পাৰাই থাকে বা ওলাই লৈ আহি কিনে পাৰি লৈ কিনে আমি ইয়াতে খেল উপভোগ কৰোঁ। এতিয়া মই গৈ আছোঁ আমাৰ কমাৰ্চ বিল্ডিঙলৈকে। মই মানে আপোনালোকেও মোৰ লগত গৈ আছে, কিন্তু তাৰ আগতে পায় লাইব্ৰেৰী পুথিভঁৰাল। ইয়াতে সোমাম বাৰু আৰু আপোনালোকে এবাৰ জুম কৰি দিছোঁ আমাৰ কমাৰ্চ বিল্ডিংটো চাই লওক। এইটো কমাৰ্চ বিল্ডিং। ইয়াতে সকলোৰে ভিডিঅ' বনোৱা পাৰ্মিশ্যন নাই দিয়ক। মই মেমক সুধিছোঁ, মেম মই এনেকৈ এনেকৈ অলপমান ভিডিঅ' বনাব পাৰিম নেকি, মই মানে ইউটিউবত আপলোড দিওঁ ভিডিঅ'। তো মেমে কৈছে অ'কে, তুমি 30 ছেকেণ্ডমানৰ তুলি লোৱা আৰু বেলেগ একো মানে বুজিব পাৰিছে আপোনালোকে আৰু, তো তেনেকৈ একো নকৰিবা, তো তুমি ভিডিঅ'টো বনোৱা ইউটিউবতে অকল আপলোড দিবা। চ' তাৰ বাবেহে মই ভিডিঅ'টো কৰিব পাৰিছোঁ। এনেই এইটোত ভিডিঅ' কৰিব নোৱাৰে, কিন্তু ইয়াতে কিতাপ বহুত আছে। মই জাষ্ট অকল ভিডিঅ'টো কৰিছোঁ আৰু কিতাপবোৰ অলপ চাইছোঁ, চাই কিনে গুচি আহিছোঁ। এতিয়া টাইম হৈ গ'ল আমাৰ কমাৰ্চ বিল্ডিংটো চোৱা, য'ত মই পঢ়িছিলোঁ, যোনটো কোঠাত মই মানে ক্লাছৰুমত মই পঢ়িছিলোঁ, লিখিছিলোঁ। আৰু এতিয়া তালৈকে গৈ আছোঁ আৰু এইবিলাক হৈছে আমাৰ ৰুমবিলাক। ইয়াতে চাগে 21 আছে, 22 তেনেকৈ আছে গোটেইবিলাক। আৰু একেবাৰে ওপৰলৈকে যাওঁ এবাৰ, গৈ কিনে আকৌ তললৈকে আহি কিনে আপোনালোকক দেখাই আছোঁ মোৰ ফাৰ্ষ্ট দিনা কোনটো ক্লাছৰুমত মোৰ ক্লাছ কৰিছিলোঁ, মানে মই ক্লাছ কৰিছিলোঁ। এইটো ৰুম 21 আহি আছে 21। এইটো ৰুমৰ পৰা আমাৰ প্ৰথম ক্লাছ হ'ব কি আৰম্ভ হৈছিল। এইটো ৰুমৰ পৰা আৰম্ভ হৈছে আমাৰ প্ৰথম ক্লাছ ডে 1। আৰু তোমালোকৰ সেইটো ন 22 বাছত 22। চ' গাইছ, আমি মোটামুটি গোটেই কলেজখন এবাৰ ফুৰিলোঁ আৰু আপোনালোকক দেখালোঁ। আৰু বহুত মানে আজি লাষ্ট ডে কলেজৰ। আৰু এইফালে আছে ধুব সুভাষ। আৰু আমি মনত আছেনে তোমালোকক নাজানো, এই আমি এডমিশ্যনৰ টাইমত দিনাম ই ধুব, ই মই সুভাষ, ধুব মই আৰু ঋষভ আছে। আৰু আজি এণ্ড অফ দ্য ডে আজি এজন নাই থৈ দি এণ্ড অফ দ্য ডেটো আমি গোটেইবিলাকে আছোঁ। তো বাকী ধুব ধুব সুভাষ, কিবা মানে কলেজৰ মেমৰিয়েবল মানে ডে বা কিবা মোৰ একো নাই। ধুব অলপে আছে, ফেচাচত আছে, ফেচাচত অলপ ক্লাছৰ বাকী একো নাই, ক্লাছত আছিল। আৰু গোটেইবোৰ লগৰ সুভাষক মই ইয়াত দিছপুৰ কলেজতে লগ পোৱা হয়নে নহয়। আমি সেইটো মনত থাকিব আৰু জীৱনত, মানে পৰথা খাওঁতে আমাৰ পইচা ৰৈ কিবা তেনেকুৱা লাগিছিল। আপোনালোকে বিশ্বাস কৰক আজি বহুত বেয়া লাগিছে মনটো। জীৱনৰ এটা অধ্যায় অন্ত পৰিল, বহুতো চিনাকি অচিনাকি বন্ধু বান্ধৱী আছিল, সেইসকলক বহুতো মিছ কৰিম। লগতে কলেজৰ ছাৰ মেমসকলক বহুতো মিছ কৰিম, সকলোকে বহুখিনি মিছ কৰিম। শেষত আপোনালোক আৰু এটা কথা কওঁ, এই ভিডিঅ'টো এটা মেমৰি ৰাখিবৰ বাবে ভিডিঅ'টো বনোৱা হৈছে। বাই বাই।